জরুরি খবর দিব বিচাৰিছো। অসমত আহি গল নতুন আইন, এতিয়াৰ পৰা কোনো পৰীক্ষাত নকল কৰিলে 3 বছৰ পৰ্যন্ত জেল হ'ব। কোনো পৰীক্ষাতে নকল কৰিব নোৱাৰিব আৰু নকল কৰি ধৰা পৰিলে 3 বছৰ পৰ্যন্ত জেল হ'ব। ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ বাবে সবাতোকৈ ডাঙৰ খবৰ যে অসমত নতুন আইন আহি গল আৰু পৰীক্ষাত নকল কৰিলে 3 বছৰ পৰ্যন্ত হ'ব জেল। কেৱল জেলেই নহয়, আন বহু শাস্তিৰ সন্মুখীন হ'ব আপুনি, আন বহু শাস্তিৰ সন্মুখীন হ'ব লাগিব নকল কৰা ব্যক্তিজন। কোনো পৰীক্ষাতে, সেয়া দৰকাৰ পৰিলে মেট্ৰিক পৰীক্ষাই হওক, সেয়া হাইস্কুলৰ পৰীক্ষাই হওক, সেয়া উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাই হওক বা অসম চৰকাৰৰ পৰীক্ষাই হওক, কোনো পৰীক্ষাতেই নকল কৰিব নোৱাৰিব। নকল কৰি ধৰা পৰিলে 3 বছৰ পৰ্যন্ত হ'ব জেল। বিগ আপডেট দৰ্শকসকলক জনাইছো এই মুহূৰ্তত। ৰাজ্যবাসীৰ সবাতোকৈ ডাঙৰ খবৰ যে পৰীক্ষাত নকল কৰিলে হ'ব 3 বছৰ পৰ্যন্ত জেল। 1,00,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব। কেৱল জেলেই নহয়, 1,00,000 টকা পৰ্যন্ত হ'ব জৰিমনা। প্ৰশ্নকাকত ফাদিল কাৰ্যত জড়িত হলে 5-10 বছৰ পৰ্যন্ত জেল হ'ব। যদি প্ৰশ্নকাকত ফাদিল কৰে 5-10 বছৰ পৰ্যন্ত জেল হ'ব। 10,00,000 পৰা 10,00,000,000 টকা পৰ্যন্ত হ'ব জৰিমনা যদি প্ৰশ্নকাকত ফাদিল কৰে। বিধানসভা দাখিল করা হল অসম পরীক্ষা বিধেয়ক। ডাঙর খবর এই মুহূর্তে, অসম পরীক্ষা বিধেয়ক দাখিল করা হল বিধানসভাত। এতিয়ার পর পরীক্ষা নকল করিলে 3 বছর পর্যন্ত জেল হব, 1,00,000 টকা পর্যন্ত জরিমানা হব। নকলেই নহয়, প্রশ্নকাকত ফাদিল করব নোৱাৰিব। প্রশ্নকাকত ফাদিলর কার্য জড়িত হলে 10 কোটি পর্যন্ত জরিমানার সম্মুখীন হব। 10,00,000 পৰা 10,00,000 পর্যন্ত জরিমানা। একে সময়তে প্রশ্নকাকত ফাদিলত যদি কোনো ব্যক্তি জড়িত হয় তেতিয়াহলে 10 বছৰ পৰ্যন্ত হ'ব জেল। ৰাজ্য চৰকাৰে নতুন আইন অসমলৈ আনিলে, গতিকে এতিয়াৰ পৰা পৰীক্ষাত নকল কৰাৰ আগত 10 বাৰ ভাবক। প্ৰশ্নকাকত ফাদিলৰ কাৰ্যত জড়িত হোৱাৰ আগত 10 বাৰ ভাবক, অন্যথা জেললৈ যাব লাগিব, 1,00,000 টকাৰ জৰিমনা ভৰিব লাগিব আপুনি।